हाय फ्रेंड्स, वेलकम बैक टू माय चैनल लर्न तंत्र। गाइज, एटू वीडियोत आमी डिस्कस करिम अपकमिंग जीवन नर्सिंग एंट्रेंस एग्जाम आसे। सो जदि आमी साउ अपकमिंग आमार तीनटा सेक्टरत तीनटा ऑर्गेनाइजेशनर नर्सिंगर एग्जाम आसे। एटा होय IOCL डिगबॉय नर्सिंग, ठीक आसे गाइज। देन आरो एटा आसे ऑयल इंडिया GNM नर्सिंग, आरो आसे SSUHS GNM नार्सिंग, जीटो गवर्नमेंट ऑफ आसाम है, ठीक है। श्रीमंत शंकरदेव यूनिवर्सिटी ऑफ हेल्थ एंड साइंस यहाँ जी एग्जाम करा एंट्रेंस एग्जाम यू गवर्नमेंट ऑफ आसाम कारण, ठीक है। तो यूर जब एंट्रेंस एग्जाम आसे नार्सिंग यूर एग्जाम स्ट्रेटेजी की हम एंट्रेंस और केबूर ऑनलाइन एप्लीकेशन स्टार्ट हो जाए एंड एंट्रेंस की आए এবোৰ বিষয়ত আমি গোটেই ডিসকাস করিম। এণ্ড আপকামিং এইবোৰ এন্ট্রেন্স এক্সামক কেনেকৈ আমি ক্র্যাক কৰিব পাৰোঁ, ঠিক আছে গাইজ। সেইটোৰ বিষয়ত আমি এটা স্টেপ লম। আৰু আপোনালোকে যদি ইউটিউবত চাই নার্সিংৰ এন্ট্রেন্স এক্সামৰ কাৰণে কোনো স্টেপ নলয়, সেইকাৰণে মই ভাবিছোঁ এবছৰ নার্সিংৰ যিটো এন্ট্রেন্স এক্সাম আছে সেইটো ক্র্যাক কৰাবৰ কাৰণে মই আপোনালোকক সম্পূৰ্ণৰূপে হেল্প কৰিম, ঠিক আছে। আৰু ইয়াৰ কাৰণে যিবোৰ GK কাৰেণ্ট এফেয়াৰ্ছ মেথছৰ প্ৰিপেৰেশ্যন কৰাব লাগিব মই আপোনালোকক কৰাম। সো আপোনালোকে মোৰ চেনেলটোৰ লগত জড়িত থাকক আৰু কিবা যদি ডাউটছ কুৱেৰি আছে মোক সুধিব পাৰে, মই আপোনালোকক সদায় হেল্প কৰিম, ঠিক আছে। তো এক্সাম ষ্ট্ৰেটেজি সিলেবাস এইবোৰ আপকামিং ভিডিঅ'ছত মই আপোনালোকৰ লগত ডিছকাছ কৰিম। কেলে কি যেতিয়া এন্ট্ৰেন্স এক্সামৰ অনলাইন এপ্লিকেশ্যন দি দিয়ে তেতিয়া আপোনালোকৰ প্ৰেক্টিছ কৰিবলৈ বা প্ৰিপেয়াৰ কৰিবলৈ একমাহ সময় পাব, ঠিক আছে। যদি আগষ্টত অনলাইন এপ্লিকেশ্যন দিয়ে তেনেহ'লে ছেপ্টেম্বৰত তাৰ যিটো এন্ট্ৰেন্স এক্সাম এইটো হৈ যায়। আৰু ইমান কম সময়ৰ মাজত মানে অনলাইন এন্ট্ৰেন্স এক্সামৰ কাৰণে বা এন্ট্ৰেন্স এক্সামটোৰ কাৰণে প্ৰিপেয়াৰ কৰাটো বহুত ইজি নহয়। সেইকাৰণে আমি আগৰ পৰা যিহেতু ভাবিছে এতিয়া আমাৰ হায়াৰ ছেকেণ্ডেৰী এক্সাম শেষ হৈ গ'ল, সো আফটাৰ হায়াৰ ছেকেণ্ডেৰী এক্সাম যদি আপোনালোকে ভাবিছে যে GNMত যাম আমি, ঠিক আছে, তেনেহ'লে আপোনালোকে ষ্টেপ ফৰৱাৰ্ড কৰক আৰু মোৰ লগত প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰক। এজ ফাৰ এজ পচিবল মই আপোনালোকক হেল্প কৰিম, ঠিক আছে গাইজ। চ' গাইজ, নেক্সট যদি আমি এণ্ট্ৰেন্স এক্সামটোৰ কথা ডিছকাছ কৰোঁ কি প্ৰিপেৰেশ্যন কৰিব লাগিব সেইটো পাছৰ কথা, মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সেইবোৰ ভিডিঅ'। বাট যদি আমি এন্ট্ৰেন্স এক্সামৰ কথা কওঁ যে কেতিয়া এন্ট্ৰেন্স এক্সামটো হয় আৰু অনলাইন এপ্লিকেশ্যন কেতিয়াৰ পৰা ষ্টাৰ্ট হয়, যিহঁতে মানে এইটো লাইনত এবছৰ নতুনকৈ এপেয়াৰ হ'ব বুলি ভাবিছে সিহঁতৰ কাৰণে স্পেচিয়েলি ইনফৰ্মেশ্যনটো দি আছোঁ। যদি আপুনি চাব পাৰে ইয়াত ডিগবয় IOCLৰ যিটো নাৰ্ছিঙৰ যিটো এন্ট্ৰেন্স এক্সাম হয় সেইটো অলমষ্ট অক্টোবৰত হয়, ঠিক আছে। ছেপ্টেম্বৰত তাৰ ন'টিফিকেশ্যন আহিব, অক্টোবৰত তাৰ এন্ট্ৰেন্স এক্সাম হ'ব। অ'কে, সময় দেখিবলৈ বহুত লাগে কিন্তু সময় নাই, প্ৰিপেৰেশ্যন বহুত ডাঙৰ হয় আৰু বহুত মানুহ সেইটো কাৰণে প্ৰিপেয়াৰ কৰি থাকে। ছিট বহুত কম, 30-40 ছিট থাকে। দেন যদি আমি অইল ইণ্ডিয়াৰ GNM নাৰ্ছিঙৰ কথা ডিছকাছ কৰোঁ তেনেহ'লে সেইটো আপোনালোকৰ আগষ্ট মাহত তাৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হয় আৰু ছেপ্টেম্বৰত তাৰ এণ্ট্ৰেন্স এক্সাম হৈ যায়, ঠিক আছে গাইজ। আৰু যদি আমি আসাম গভৰ্ণমেণ্টৰ SSUHSৰ যিটো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ যিটো অনলাইন এপ্লিকেশ্যনৰ কথা যদি ডিছকাছ কৰোঁ এইটোও ছিমিলাৰ কি হয় GNM অইল ইণ্ডিয়াৰ নিচিনাই হয়। আগষ্টত তাৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হয় আৰু ছেপ্টেম্বৰত তাৰ এণ্ট্ৰেন্স এক্সাম হৈ যায়। টাইম ফ্ৰেমটো চাওঁ তেনেহ'লে আমি চাব পাৰিম যে আমাৰ এতিয়া অলমষ্ট মাৰ্চ শেষ হৈ গ'ল, তো এপ্ৰিল মে জুন জুলাই আগষ্ট আমি 4 মাহমান বা 5 মাহমান পাম সেইটো প্ৰিপেয়াৰেশ্যন কৰিবলৈ। চ' আমি ভালদৰে প্ৰিপেয়াৰ কৰিম। চ' এইটোৰ বিষয়ত আমি নেক্সট ভিডিঅ'ত কেনেকাকে প্ৰিপেয়াৰ কৰিব লাগিব, চিলেবাছ কি হ'ব সেইটোৰ বিষয়ত মই আপোনালোকৰ লগত ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিম। থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'। আৰু আপোনালোকৰ যদি কিবা ডাউটছ থাকে মোক সুধিব পাৰে কমেণ্ট বক্সত।